দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি অহম কাণ্ডক লৈ বাহত আৰক্ষী তদন্ত নলবাৰীৰ এজন যুৱকক বিচাৰি হাইৰাণ হৈছে এটা ক্ৰাইম ব্ৰাঞ্চ কেলেংকাৰীত অভিযুক্ত যুৱকজনে প্ৰস্তুত কৰিছিল ভুৱা সিল মোহৰ নলবাৰী যুৱকজনে বৰপেটাত প্ৰস্তুত কৰিছিল ভুৱা সিল মোহৰ মোবাইল ফোন অফ কৰি আত্মগোপন অভিযুক্ত যুৱকজনক তিনি দিনৰ আৰক্ষী জিম্মাত থকা তিনি অভিযুক্তক মাৰাথন জেৰা বাহত ৰাখিছে আৰক্ষীয়ে মহাপ্ৰবঞ্চক অসীম দাস নিৰঞ্জন দাস মনমত দাস প্ৰফুল ডেকাক জেৰা জনতা ভৱনৰ বাহৰ পাতি ভুৱা ৱক অৰ্ডাৰৰ জৰিয়তে লুট কৰিছিল লাখ লাখ টকা জেৰাত বেংগালুৰুৰ ব্যৱসায়ীৰ পৰা লুটিছিল পঞ্চাছ লাখ টকা স্বীকাৰ কৰিছে মহাপ্ৰবঞ্চক অসীম দাসে ইতিমধ্যে ছয়ত্ৰিশ লাখ ঘূৰাই পাইছে বহিৰাজ্যৰ ব্যৱসায়ীজনে এতিয়াও চৈধ্য লাখ টকা ঘূৰাই দিবলৈ বাকী আছে অসীম দাসে মাতৃসন্তা টেনিছ খেলুৱৈ টানিয়া কুমাৰীক আৰক্ষীৰ জেৰা জি এম চি এইচত স্বাস্থ্য পৰীক্ষাৰ অন্তত দেওবাৰে দিছপুৰ আৰক্ষীয়ে আৰম্ভ কৰে জেৰা ট্ৰফি আৰু পতা গুটিৰে মৰিয়াই মৰিয়াই টানিয়াই নৃশংসভাৱে প্ৰাণ লৈছিল মাতৃ মঞ্জুদেৱী তিনিদিনৰ আৰক্ষী জিম্মাত আছে মাতৃসন্তা টানিয়া টানিয়াৰ ভাষ্যত মিল পোৱা নাই তদন্তকাৰী আৰক্ষীয়ে নিশা পাণ বজাৰ মহিলা আৰক্ষী থানাৰ লকাপত ৰখা হয় টানিয়াক শুকুৰবাৰে নিশা সংঘটিত হৈছিল হত্যাকাণ্ডটো মহানগৰীৰ মীনাক্ষী লজৰ গৰাকী উৎপল কলিতাক গ্ৰেপ্তাৰ গুৱাহাটী ছুপাৰ মাৰ্কেটৰ মীনাক্ষী লজত কিশোৰী ধৰ্ষণৰ ঘটনাৰে জড়িত সন্দেহত গ্ৰেপ্তাৰ কৰা হৈছে মীনাক্ষী লজত নিচাযুক্ত দ্ৰব্য খুৱাই এগৰাকী ছাত্ৰীক ধৰ্ষণ কৰিছিল দুৰ্বৃত্তই নথি অবিহনে লজৰ কোঠা ভাড়াত লৈছিল দুই অভিযুক্তই ছুপাৰ মাৰ্কেটৰ মীনাক্ষী লজত এগৰাকী ছাত্ৰীক ধৰ্ষণ কৰিছিল দুই লম্পতে ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে লম্পত প্ৰিন্স কুমাৰ ৰায় আৰু গোলাম হাছান ৰাজাক নিচাযুক্ত দ্ৰব্য খুৱাই ছাত্ৰীক ধৰ্ষণৰ অভিযোগ পাৰ্টি কৰোৱাৰ চলেৰে ছাত্ৰীক লজলৈ নিছিল দুয়োৱে ইতিমধ্যে দিছপুৰ আৰক্ষীয়ে ষ্টেটমেণ্ট লৈছে ভুক্তভোগী কিশোৰী আৰক্ষীৰ হাতত আহি পৰিছে ধৰ্ষণকাণ্ডৰ মেডিকেল ৰিপৰ্ট পক্সো কেছৰ অধীনত মাইনৰ কন্যাক দলবদ্ধ ধৰ্ষণ ঘটনাক লৈ আৰক্ষীয়েও প্ৰস্তুত কৰিছে এখন মজবুত কেছ ডায়েৰী ৰাজ্যত সুকলমে সামৰণি পৰিল নিযুক্তি পৰীক্ষা পৰীক্ষা দিবলৈ ওলাই আহিল লাখ লাখ নিবনুৱা যুৱক যুৱতীসকল ৰাজ্য চৰকাৰৰ স্বচ্ছ আৰু নিকা নিযুক্তি প্ৰক্ৰিয়াক লৈ সন্তুষ্টি প্ৰকাশ কৰিছে পৰীক্ষাৰ্থীসকলে ৰাজ্যত পুনৰ আৰম্ভ মোবাইল ইণ্টাৰনেট সেৱা স্নাতক পৰ্যায়ৰ এ ডি আৰ ই পৰীক্ষাৰ বাবে পুৱাই ইণ্টাৰনেট সেৱা কৰ্তন হৈছিল ঠায়ে ঠায়ে সাত বজাৰ পূৰ্বে কৰ্তন হ'ল ইণ্টাৰনেট সেৱা চাৰে আঠ বজাৰ পৰা বিয়লি চাৰে চাৰি বজালৈ ইণ্টাৰনেট কৰ্তনৰ বাবে প্ৰশাসনে জাৰি কৰিছিল অধিসূচনা ৰাজ্য দ্বিতীয় পৰ্যায়ৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা পুৱা ন বজাৰ পৰা দুপৰীয়া বাৰ বজালৈ তৃতীয় বৰ্গৰ স্নাতক পৰ্যায়ৰ পৰীক্ষা দুপৰীয়া ডেৰ বজাৰ পৰা বিয়লি চাৰে চাৰি বজালৈকে এইচ এছ এল চি পৰ্যায়ৰ চালকৰ পৰীক্ষা অনুষ্ঠিত হৈ গৈছে এ ডি আৰ ইত অৱতীৰ্ণ হৈছে ৰাজ্যৰ লাখ লাখ নিবনুৱা যুৱক যুৱতী দ্বিতীয় পৰ্যায়ত মুঠ পৰীক্ষাৰ্থী সাত লাখ চৌত্ৰিছ হাজাৰ আশীগৰাকী ৰাজ্যত মুঠ পৰীক্ষা কেন্দ্ৰৰ সংখ্যা আঠশ বাইশটা পৰীক্ষা কেন্দ্ৰত প্ৰৱেশৰ পূৰ্বে তন্ন তন্নকৈ তালাচী হ'ল প্ৰতিগৰাকী পৰীক্ষাৰ্থী কটকটীয়া নিৰাপত্তাৰ মাজত অনুষ্ঠিত হ'ল অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষা পুৱাৰে পৰা পৰীক্ষা কেন্দ্ৰসমূহত দেখা গ'ল পৰীক্ষাৰ্থী দীঘলীয়া শাৰী নিযুক্তি পৰীক্ষাৰ বাবে পুৱাৰে পৰা মহানগৰীত সৃষ্টি হ'ল ব্যাপক যানজঁটৰ গুৱাহাটীৰ লগতে ৰাজ্যৰ অন্য প্ৰান্ততো একেই অৱস্থা এবাৰ পৰীক্ষাৰ শেষত পৰীক্ষাৰ্থীয়ে ঘৰলৈ নিব পাৰিলে প্ৰশ্নকাকত তেজপুৰত কণ কণ শিশুক লৈ পৰীক্ষা দিবলৈ আহিল বহু মাতৃ মাতৃ পৰীক্ষাৰ বাবে পৰীক্ষা কেন্দ্ৰসমূহৰ চৌহদে পিতৃ আৰু আত্মীয়ৰ সৈতে বুন্দা পৰ দিলে কণ কণ শিশুসকলেও চৰকাৰে স্বচ্ছ আৰু নিকাভাৱে পৰীক্ষা অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত গ্ৰহণ কৰা নিৰ্দেশনা আৰু সমগ্ৰ ব্যৱস্থাক পৰীক্ষাৰ্থীৰ অভিভাৱকে আদৰণি জনালে অক্টোবৰৰ শেষত অনুষ্ঠিত হ'ব এ ডি আৰ ইৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা পোন্ধৰ ছেপ্টেম্বৰত অনুষ্ঠিত পৰীক্ষাৰ অ' এম আৰ চিটৰ বাবে আবেদন প্ৰাৰ্থী সাতচল্লিছ হাজাৰ পৰীক্ষাৰ্থীয়ে আবেদন কৰিছে অ' এম আৰ চিটত বত্ৰিছ হাজাৰ পৰীক্ষাৰ্থীক ঘূৰাই দিছে অ' এম আৰ চিট পৰ্টেলত আপলোড হৈছে পোন্ধৰ ছেপ্টেম্বৰৰ এনচাৰ কিট ঢেকিয়াজুলিত কটকটীয়া নিৰাপত্তাৰ মাজেৰে সুকলমে সম্পন্ন হ'ল এ ডি আৰ ই আগবেলা পৰীক্ষা ঢেকিয়াজুলি উচ্চতৰ মাধ্যমিক বিদ্যালয় পৰীক্ষা কেন্দ্ৰত বিভিন্ন প্ৰান্তৰ পৰীক্ষাৰ্থীসকলে এ ডি আৰ ই পৰীক্ষাত অৱতীৰ্ণ হয় পৰীক্ষাৰ্থীসকলে সুকলমে পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰে দ্বিতীয় পৰ্যায়ৰ এ ডি আৰ ইত তালাচী প্ৰক্ৰিয়াক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে পৰীক্ষাৰ্থীসকলে তালাচী প্ৰক্ৰিয়াত সন্তুষ্টি প্ৰকাশ পৰীক্ষাৰ্থী পূৰ্বৰ নিযুক্তি পৰীক্ষাত মহিলা পৰীক্ষাৰ্থীৰ তালাচীক লৈ সৃষ্টি হৈছিল বিতৰ্ক তাৰ পাছতে তালাচীক লৈ এছ অ' পি প্ৰকাশ কৰিছিল চৰকাৰে এ ডি আৰ ই পৰীক্ষাৰ্থীৰ পৰা মুনাফা লুটিলে পদপথৰ ব্যৱসায়ীয়ে ধনৰ বিনিময়ত পদপথৰ দোকানত পৰীক্ষাৰ্থীয়ে ৰাখিবলগীয়া হ'ল মোবাইল ফোনকে ধৰি লগত নিয়া সা সামগ্ৰী এটা মোবাইলত পঞ্চাছ টকা আৰু প্ৰতিখন বেগ ৰখাৰ বিনিময়ত ল'লে বিশ টকাকৈ
নিযুক্তি পরীক্ষার প্রার্থীর বাবে ছখন বিশেষ রেলের ব্যবস্থা করা হয়েছে। কামাখ্যা জংশনের পর আলিপুর দুয়ারলৈ বিশেষ রেল দিয়া হয়। গুয়াহাটী স্টেশনের পর আলিপুর দুয়ারলৈ বিশেষ রেল, নারেঙ্গি মরিয়নির মাজত বিশেষ রেলের ব্যবস্থা, গুয়াহাটী হৈবর গাঁওয়ের মাজত বিশেষ রেলের চলাচল, শিলচর হাইলাকান্দির মাজত বিশেষ রেল সেবা, নিউ বঙাইগাঁও আলিপুর দুয়ারের মাজতো বিশেষ রেল। দরং জেলাত 21টা কেন্দ্রত অনুষ্ঠিত হয় পরীক্ষা। প্রতিটি পরীক্ষা কেন্দ্রতে পরীক্ষার্থীর বাবে বুন্দাপর অভিভাবক আর আত্মীয়। পরীক্ষা ভাল হওয়ার কামনা করার লগতে কোনো যাতে বিসঙ্গতি নহয় তারে কামনা করেছে অপেক্ষারত অভিভাবকসকলে। গোসাইগাঁওত গোসাইগাঁও উচ্চতর মাধ্যমিক বিদ্যালয়তো অনুষ্ঠিত হয় নিযুক্তি পরীক্ষা। পরীক্ষা কেন্দ্রটোত এবার 802 পরীক্ষার্থী অবতীর্ণ হয়েছে। ইয়ারে 7 মহিলা পরীক্ষার্থী আছে। শিবসাগর জেলা 36টা পরীক্ষা কেন্দ্রত নিযুক্তি পরীক্ষা। জেলাখনের এডিআরির মুঠ পরীক্ষার্থী 25,889। আগবেলার পরীক্ষার মুঠ পরীক্ষার্থী 18,209। পিছবেলার এডিআরির মুঠ পরীক্ষার্থী হয়েছে 7,680। বঙাইগাঁওর পরীক্ষা কেন্দ্রসমূহতো ভিড় লাগিল পরীক্ষার্থী। বঙাইগাঁও জেলাত আগবেলা পরীক্ষাত 16টা পরীক্ষা কেন্দ্রত অবতীর্ণ 8,683 পরীক্ষার্থী। পিছবেলা 6টা পরীক্ষা কেন্দ্রত অবতীর্ণ হল 4,951 পরীক্ষার্থী। মায়ঙত পবিতরার পৰা ওলাই অহা গড়ৰ আক্ৰমণত নিহত হয় এজন লোক। লোকজন প্ৰায় 35 সাদ্দাম হৈছে। হাডুক দলঙৰ সমীপত সংঘটিত হৈছে করুণ ঘটনাটো। ঘটনাৰ খবৰ পোৱাৰ পাছতে ঘটনাস্থলীত উপস্থিত নহল বন বিভাগৰ কোনো লোক। মায়ঙত গড়ৰ আক্ৰমণত কচুতলীৰ উচ্ছেদিতৰ মৃত্যু হৈছে। কচুতলীৰ পৰা ঘৰৰ সামগ্ৰী কঢ়িয়াই লৈ গৈ আছিল লোকজনে। সামগ্ৰী কঢ়িওৱা বাহনৰ পাছে পাছে বাইকেৰে গৈ থকা অৱস্থাতে গড়ে লোকজনক আক্ৰমণ কৰে। ঘটনাস্থলীত বন বিভাগৰ বিৰুদ্ধে ৰাইজে ক্ষোভ প্ৰকাশ কৰে। মহানগৰীৰ পদপথৰ বেপাৰীক মারপিট কৰি বিপদত পৰিল পাৰিষদ। গুৱাহাটী 44 নং ৱাৰ্ডৰ কাউন্সিলৰ সত্যেন্দ্ৰনাথ ভট্টাচাৰ্যক নিষিদ্ধ ঘোষণা কৰিলে ৰাইজে। বশিষ্ঠ সূৰ্যোদয় যুৱ সংঘৰ উপদেষ্টা পদৰ পৰাও বহিষ্কাৰ কৰাৰ লগতে বশিষ্ঠ সকলো ৰাজহুৱা অনুষ্ঠানত সত্যেন্দ্ৰনাথ ভট্টাচাৰ্যক বৰ্জন কৰিলে ৰাইজে। 18 ছেপ্টেম্বৰত পদপথৰ মাছ বেপাৰীক অপদস্থ কৰাৰ লগতে মারপিট কৰিছিল পাৰিষদগৰাকীয়ে। বিজেপিৰ জিএমচি পাৰিষদজনৰ এনে আচৰণত লজ্জিত হৈ পৰে ৱাৰ্ডটোৰ বাসিন্দাসকল। সূৰ্যোদয় যুৱ সংঘৰ জৰুৰী কাৰ্যনিৰ্বাহক সভাত গ্ৰহণ কৰা হয় এই সিদ্ধান্ত। পাৰিষদজনৰ বিৰুদ্ধে চৰকাৰী আঁচনিৰ নামত দুৰ্নীতিৰ অভিযোগ আছে। কামপুৰত হাতে লুটে ৰাইজৰ ৰোষত গভাই চোৰ। পাৰলী গুৰিৰ বিষ্ণু মন্দিৰত চুৰি কৰিবলৈ আহিছিল চোৰটোৱে। মন্দিৰৰ কোঠাৰ ভিতৰত শুই থকা অৱস্থাত ৰাইজে কৰায়ত্ব কৰে চোৰটো। পৰৱৰ্তী সময়ত চোৰটোক ৰাইজে উত্তম মধ্যম সোধাই গতাই দিয়ে কামপুৰ আৰক্ষী। সোমবাৰে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ শুভাৰম্ভণি। খানাপাৰাত প্ৰদান কৰা হ'ব মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ প্ৰথমটো কিস্তিৰ ধন। ৰাজ্যৰ 25,000 নিৰ্বাচিত যুৱক যুৱতীয়ে লাভ কৰিব প্ৰথম কিস্তিৰ ধন। প্ৰথম কিস্তিত লাভ কৰিব 75,000 টকা। তিনিদিনীয়া প্ৰশিক্ষণৰ পিছত নৱেম্বৰত প্ৰদান কৰা হ'ব মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনিৰ দ্বিতীয়টো কিস্তিৰ ধন। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ দ্বিতীয় কিস্তি হিচাপে প্ৰদান কৰিব 25,000 টকা। হিতাধিকাৰীৰ কাম চাই পৰৱৰ্তী সময়ত অৰ্থাৎ তৃতীয়টো কিস্তিত প্ৰদান কৰিব চৰকাৰে। তৃতীয় কিস্তিত চৰকাৰে প্ৰদান কৰিব 1,00,000 টকা। 3 বছৰৰ পাছত ঘূৰাব লাগিব তৃতীয় কিস্তিৰ 1,00,000 টকা। 5,000 টকাকৈ ঘূৰাই দিব লাগিব 1,00,000 টকা। ইয়াৰ পিছতে আৰম্ভ হ'ব মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ আঁচনি 2.0। দ্বিতীয় মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনিত অন্তৰ্ভুক্ত হ'ব 75,000 যুৱক যুৱতী। ফেচবুক লাইভযোগে মুখ্যমন্ত্ৰীয়ে এই কথা ঘোষণা কৰে। পূজা সমিতিসমূহে লাভ কৰিব চৰকাৰৰ আৰ্থিক সাহায্য। সাহায্যৰ বাবে জিলা আয়ুক্ত কাৰ্যালয়ত যোগাযোগ কৰিবলৈ পূজা সমিতিসমূহলৈ আহ্বান মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মা। ভাওনা সবাহৰ বাবেও চৰকাৰে প্ৰদান কৰিব আৰ্থিক সাহায্য। যোৰহাট মাজুলী সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য বন্ধক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী। শীঘ্ৰে মুখ্যমন্ত্ৰীয়ে সাক্ষাৎ কৰিব কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী। প্ৰয়োজনত নতুন প্ৰতিষ্ঠানক দলং নিৰ্মাণৰ ঠিকা দিয়াৰ উপযোগতা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। চিৰাঙৰ বিজনী ড্ৰাগছসহ আৰক্ষীৰ জালত সৰবৰাহকাৰী। ধৃত সৰবৰাহকাৰী কাবা টিকাৰ ৰোহিত মিয়া। সৰবৰাহকাৰীটোৰ পৰা ড্ৰাগছ ভৰ্তি 23টা কণ্টেইনাৰৰ লগতে জব্দ হৈছে বহুকেইটা খালী কণ্টেইনাৰ। বিজনীৰ পাচলিৰ পাইকাৰী বজাৰত চলিছিল আৰক্ষীৰ অভিযান। ৰঙিয়াত ভিন্ন সমস্যাক লৈ ৰাজহুৱা সভা। নাগৰিক মঞ্চ ৰঙিয়াৰ উদ্যোগত ৰঙিয়াৰ কৃষক ভৱনত অনুষ্ঠিত হয় ৰাজহুৱা সভা। ৰঙিয়া পৌৰসভাৰ বিভিন্ন সমস্যাক লৈ আলোচনা হয় সভাখনত। সভাখনত বিভিন্ন বিষয়ৰ ওপৰত প্ৰস্তাৱ গ্ৰহণ কৰা হয়।
সভাখনত রঙিয়ার প্রাক্তন বিধায়ক অনন্ত ডেকা, প্রাক্তন বিধায়ক ঘনশ্যাম কলিতা, রঙিয়া জ্যেষ্ঠ নাগরিক চিকিৎসক অধিবক্তাকে ধরে রঙিয়া নগরখনের প্রত্যেকটি ওয়ার্ডের সচেতন লোকসকলে অংশগ্রহণ করে। কর্ণাটক সরকারের মন্ত্রী প্রিয়াঙ্ক খার্গের টুইটক লো প্রতিক্রিয়া মুখ্যমন্ত্রীর সেমি কন্ডাক্টর প্রকল্পের টোপনি হয়েছে কর্ণাটক সরকারের উন্নয়ন দেখি কর্ণাটক সরকার হতাশাত ভোগা বলে কটাক্ষ করেছে মুখ্যমন্ত্রী। কংগ্রেস সাংসদ গৌরব গগৈকো ক্ষুর্ধার সমালোচনা করে মুখ্যমন্ত্রী ডক্টর শর্মায়। উপনির্বাচনক তৎপর জাতীয় পরিষদ দল ধেমাজি জেলা সমিতির উদ্যোগ অনুষ্ঠিত করা হয় সাংগঠনিক কর্মী সভা। এই কর্মী সভাত মুখ্য অতিথি হিসাবে উপস্থিত থাকে জাতীয় পরিষদ দলের সভাপতি লুণজ্যোতি গগৈ। কর্মী সভাত সহস্রাধিক কর্মী উপস্থিত থাকে। উপনির্বাচনের প্রার্থিত্বক প্রতিক্রিয়া প্রকাশ করে লুণজ্যোতি গগৈ। উপনির্বাচনের বিরোধী ঐক্যমঞ্চর উমৈহতীয়া প্রার্থিত্বর পোষকতা জাতীয় পরিষদের নেতাজনের। উমৈহতীয়া প্রার্থী প্রক্ষেপ করলেহে বিজেপি পরাভূত করবা যাব বলে দাবি করলে লুণজ্যোতি গগৈ। মুখ্যমন্ত্রী কটাক্ষ লুণজ্যোতি গগৈ চুক্তির ছয় নং দফা সন্দর্ভত মুখ্যমন্ত্রীগিয়ে ভালক অধ্যয়ন করবলে সময় নোপা বলে কটাক্ষ করলে লুণজ্যোতি গগৈ। কংগ্রেসক উভতি ধরলে মুখ্যমন্ত্রী শর্মা প্রতিবেদন কার্যকরীকরণ হওয়াটা বিচারে নে কংগ্রেসে? কংগ্রেসে খিলঞ্জিয়ার সংরক্ষণ নিবিচারে নাকি বলে প্রশ্ন মুখ্যমন্ত্রী। ছয় নং দফা কার্যকরীকরণ সন্দর্ভত কংগ্রেসক স্থিতি স্পষ্ট করবলে আহ্বান জানালে মুখ্যমন্ত্রী। ত্রিপুরাত বাংলাদেশের সংখ্যালঘু লোকের উপর আক্রমণের প্রতিবাদ। ত্রিপুরাত উলিওয়া হল বিশাল প্রতিবাদী সমদল। প্রতিবাদী সমদলত শ শ লোকে অংশগ্রহণ করে। শিলংয়ের বাদ জাতির হাহাকার অবস্থা। উমিয়াম দলং বন্ধ হওয়ার বাবে মেঘালয় পরিবহন নিগমের বাইরে শিলং আই এস বিটির পর বন্ধ হয়ে আছে সকল বাস সেবা। ইফালে অত্যাধিক ভাড়াক লো যাত্রীসলের মাজ সৃষ্টি হয়েছে প্রতিক্রিয়া। উদয়ানিধি স্ট্যালিনক তামিলনাডুর উপমুখ্যমন্ত্রীর দায়িত্ব। মুখ্যমন্ত্রী এম কে স্ট্যালিনের 45 বছরের পুত্র উদয়ানিধি স্ট্যালিন পুত্রক উপমুখ্যমন্ত্রী হিসাবে ঘোষণা করে রাজভবনে। তামিলনাডুর রাজভবনত শপথ গ্রহণ অনুষ্ঠান। প্রথমবার চেপক সমষ্টির পর বিধায়ক নির্বাচিত হয়েছিল উদয়ানিধি। কাশ্মীরত সন্ত্রাসবাদী আরক্ষীর সংঘর্ষ। সংঘর্ষত নিহত হয়েছে এজন আরক্ষী জওয়ান। নিহত জওয়ানজন এইচ সি বসির আহমেদ। সংঘর্ষত আহত আন দুজন আরক্ষী বিষয়া। আহত দুইজনকে ভর্তি করা হয়েছে চিকিৎসালয়ে। মণিপুরত উদ্ধার বৃহৎ পরিমাণের অস্ত্র শস্ত্র। দুর্গম অঞ্চলত উদ্ধার অস্ত্র শস্ত্রটি। উদ্ধার হওয়া অস্ত্র ভাণ্ডারের ভিতর আছে পিস্তল, রাইফল, গুলিকে ধরে বিভিন্ন বিস্ফোরক সামগ্রী। কাংপকপি জেলার আইগেজাং গাঁও চলিছিল অভিযান। উদ্ধারের মুখ্যমন্ত্রীলৈ আবেদন মণিপুরের দুই অপহৃত যুবকর। কুকি উগ্রপন্থী অপহরণ করেছিল যুবক দুজনক। বিভিন্ন সোশ্যাল মিডিয়া প্লেটফর্মত ভাইরেল হয়ে পড়েছে এই ভিডিও। নিউ কেই ঠেল মানবিদ এস এস সি ডি জি নিযুক্তি পরীক্ষা দিবলে যাওয়ার সময় অপহৃত হয়েছিল যুবক দুজন। অপহরণকারীর দাবিও পূরণের মুখ্যমন্ত্রীকে আহ্বান যুবক দুজনের। নিযুক্তি পরীক্ষা দিবলে যাওয়ার সময় নিখোঁজ হয়েছিল তিনজন যুবক। ইতিমধ্যে নিরাপত্তা বাহিনী উদ্ধার করেছে এজন যুবক। শনিবারে প্রতিবাদী সভা অনুষ্ঠিত করে যুবক কেজনক উদ্ধারের উপ আয়ুক্তক স্মারকপত্র দিছিল রাইজে। নেপালত প্রকৃতির সংহার। নেপালত কেবাদিনও ধরে হওয়া ধারাষার বরষুণের ফলত সৃষ্টি হয়েছে ভয়ঙ্কর পরিস্থিতি। কাঠমান্ডুকে ধরে ভিন্ন প্রান্তত বানে বুড়াইছে বিস্তীর্ণ অঞ্চল। বানে উটুয়াই নিছে বহু লোকের ঘর দ্বার। বানত সন্ধানহীন হয়ে আছে বহু লোক। বানের প্রান্তে প্রান্তে সংঘটিত হয়েছে ভূমিস্খলন। এতালেক দেশখনত মৃত্যু হয়েছে এশরও অধিক লোকের। বিপদসীমার উপরে বইছে কেবাখনো নদী। বানত পড়েছে রাজধানী শহর কাঠমান্ডুর বহু আবাসিক অঞ্চল। উদ্ধার অভিযানত নামিছে 20,000 সেনা নিরাপত্তারক্ষী। উদ্ধারকারী দলে ইতিমধ্যে প্রায় 1,500 লোকক উদ্ধার করেছে। ক্রমাৎ যুদ্ধক্ষেত্র পরিণত হয়েছে মধ্যপ্রাচ্য। ইরানের মদতপুষ্ট সন্ত্রাসবাদী সংগঠন হিজবুল্লার বিরুদ্ধে ইসরায়েল অব্যাহত রাখিছে ধারাবাহিক আক্রমণ। ইসরায়েলের আক্রমণত নিহত হিজবুল্লার মুরব্বী সৈয়দ হাসান নাসরুল্লাহ 32 বছর ধরে হিজবুল্লাক নেতৃত্ব দিয়েছিল নাসরুল্লাহ। হাসান নাসরুল্লাহর মৃত্যুর কথা স্বীকার করেছে হিজবুল্লাহ। ইসরায়েলে লেবানন তথা মধ্যপ্রাচ্যর ভিন্ন প্রান্ত চলাই অহা ধারাবাহিক আক্রমণের বিরুদ্ধে রাষ্ট্রসংঘের নিরাপত্তা পরিষদের বৈঠকের আহ্বান জানাইছে। ইপিনে নাসরুল্লাহর মৃত্যুক লো সমগ্র বিশ্বতে এটা চর্চা আরম্ভ হয়েছে।
64 বছৰীয়া নাসৰুল্লাহৰ মৃত্যুৰ পাছতে ইজৰাইলে হৰকুল লাখেৰে ঘোষণা কৰিছে দেখনৰ সবাতুকৈ ডাঙৰ শত্ৰু নিধন হল বিশ্ব এতিয়া বহু সুৰক্ষিত হল বিপৰীতে ইৰাণৰ সৰ্বোচ্চ নেতা আয়াতুল্লাহ আলী খুমেইনীয়ে হিজবুলাৰ কমাণ্ডাৰৰ মৃত্যুৱে সংগঠনটোক নজ্জানু নকৰে বুলি প্ৰকাশ কৰি ৰাজহুৱা শোকৰ ঘোষণা কৰিছে Nasrullah Mitur Pasoto, Bahto, Lebanon, Israel, Harabahik Akram, Dokin Lebanon, Himanton, Salt, Tapu, Beirut, or Sohor, Kia, Matat, Honibar, Harabahik, Bispur, Hong Kotito Hose, Israel, Hong Kotito, or Bispur, not at Talika, Hong Kusto, but Bernato Hose. Israeli Hezbollah ghati homulon se dhongkho korar sankalpore Lebanonot dharabahik akraman kori jabo boli prokash korise biporite Gaza tota Palestineor somorthonot Hezbollahu Israelor biruddhe juddho cholai jabo boli ghoshona korise joa duta hopta dhori Israelor dharabahik akramanot Lebanonot 2000 ro adhik lok nihoto hoise Hassan Nasrullah hottaklor protibad mukhor kasme Jammu Kashmirer Budgamot protibadi khomotor buliwa hol সমদলত হ প্রতিবাদকারী অংশগ্রহণ করে ইসরায়েল প্রতিরক্ষা বাহিনীও হত্যা করেছিল হিজবুল্লাহর মুরব্বী হাসান নাসরুল্লাহ রেজার 24 বর্ষর আইফা বটা ঘোষণা শাহরুখ খান আর রানি মুখার্জি লাভ করেছে শ্রেষ্ঠ অভিনেতা অভিনেত্রী বটা শ্রেষ্ঠ ছবি অ্যানিমেল সন্দীপ রেড্ডি ওয়াঙ্গার শ্রেষ্ঠ পরিচালকর বটা আগ্রহ হয়েছে বিটু বনিউ চোপড়ালো দিল্লীত বিশ্ব হৃদযন্ত্র দিবস পালন বিশ্ব হৃদযন্ত্র দিবস উপলক্ষে ইন্ডিয়া গেটৰ পৰা ভাৰতৰ মণ্ডপমলৈ উলিওৱা হল 3 কিলোমিটাৰ জোৰা মাৰাথন দৌৰ এই কাৰ্যসূচী ফ্লেগ অফ কৰে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৱে মিজোৰামৰ ভাই ৰেংটেত জব্দ হৈছে বৃহৎ পৰিমাণৰ নিচাজাতীয় সামগ্ৰী দুখন অটো ৰিক্সাত সৰবৰাহ কৰিছিল মুঠ 35 কিলোগ্ৰাম নিচাজাতীয় সামগ্ৰী আৰক্ষী আৰু চিআইডি দলৰ অভিযানত জব্দ হৈছে নিচাজাতীয় সামগ্ৰী কঢ়িওৱা অটো ৰিক্সা দুখন সন্ত্ৰাসবাদৰ পৃষ্ঠপোষক পাকিস্তানে পৰিণাম ভুগিবই লাগিব ৰাষ্ট্ৰসংঘৰ মজিয়াত কঠোৰ সকিয়নি বিদেশ মন্ত্ৰী এছ জয়শংকৰ পাকিস্তানৰ সীমা পাৰ সন্ত্ৰাস নীতি কেতিয়াও সফল নহব বুলিও মন্তব্য কৰে বিদেশ মন্ত্ৰীগৰাকীয়ে ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ অধিৱেশনত তীব্ৰ বাক যুদ্ধ অৱতীৰ্ণ হল ভাৰত আৰু পাকিস্তান বাংলাদেশৰ বিৰুদ্ধে টি-20 খেলিব ৰিয়ান সোতেহত তিনিখন টি-20 খেলিব ভাৰতে বিচিচিআই ঘোষণা কৰে 15 জনীয়া ভাৰতীয় দল সূৰ্য কুমাৰ যাদৱ নেতৃত্বাধীন দলত স্থান লাভ ৰিয়ান পৰাগৰ 6 9 আৰু 12 অক্টোবৰত আছে শৃংখলাৰ তিনিখন টি-20 মেচ 6 অক্টোবৰত গোৱালিয়ৰত আছে প্ৰথমখন খেল 9 অক্টোবৰত নতুন দিল্লীত অনুষ্ঠিত হ'ব দ্বিতীয়খন খেল 12 অক্টোবৰত হায়দৰাবাদত আছে শৃংখলাৰ তৃতীয় তথা অন্তিমখন টি-20 মেচ এই পর্যন্ত সখন আন্তঃৰাষ্ট্ৰীয় টি-20 মেচ খেলিছে ৰিয়ানে 6 জুলাই জিম্বাবুৱেৰ বিৰুদ্ধে আন্তঃৰাষ্ট্ৰীয় টি-20 মেচত অভিষেক ঘটোৱা ৰিয়ানে 6টা ইনিংছ খেলি মুঠ 57 ৰান স্কোৰ কৰাৰ উপৰিও 3টা উইকেট লাভ কৰিছিল 7 আগষ্টত শ্ৰীলংকাৰ বিৰুদ্ধে এদিনীয়া আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত অভিষেক ঘটোৱা ৰিয়ানে এখন মাত্ৰ মেচ খেলি 15 ৰান কৰাৰ উপৰিও বলিঙত 3টা উইকেট পাইছিল গোৱালপাৰাত ফুটবল প্ৰতিযোগিতাৰ জৰিয়তে একতাৰ বাৰ্তা অসম আৰু মেঘালয়ৰ সীমান্ত চিটুক মহামাৰীত অনুষ্ঠিত হয় এই ফুটবল প্ৰতিযোগিতা অসম মেঘালয় দুই ৰাজ্যৰ মাজত সমন্বয় বাৰ্তা বিলাই আহিছে এই ফুটবল প্ৰতিযোগিতাখনে ৰাভা হাসং স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী টংকেশ্বৰ ৰাভাই আনুষ্ঠানিকভাৱে মুকলি কৰে এই প্ৰতিযোগিতাখন অসম আৰু মেঘালয়ৰ মুঠ 22টা ফুটবল দলৰ অংশগ্ৰহণে কৰিব খেলখনত গোৱালপাৰা দিশহাৰা মাকৰ পৰা বিচ্ছিন্ন হোৱা এটি সদ্যজাত হাতী পোৱালি 24 ছেপ্টেম্বৰৰ দিনা কৃষ্ণাই বনাঞ্চলিক অন্তৰ্গত বৰঝাৰ বনাঞ্চলত উদ্ধাৰ হোৱাৰ পিছত বন বিভাগে মাকৰ সৈতে সংযোগ কৰি দিয়ে যদিও যোৱা নিশা পুনৰ হাতী পোৱালিটো দহিকতা বনাঞ্চলত মাকৰ পৰা বিচ্ছিন্ন হৈ যায় বন বিভাগৰ লোকে হাতী পোৱালিটো তিনিকুণীয়া খণ্ড বন বিভাগৰ কাৰ্যালয়লৈ লৈ যায় পোৱালিটোক মাকৰ গাখীৰ নোপোৱাৰ বাবে দুৰ্বল হৈ পৰাত মানৱ ৰাষ্ট্ৰ বিজ্ঞানৰ পৰা পশু চিকিৎসাৰ দল এটি উপস্থিত হৈ পোৱালিটিক খাদ্য যোগান ধৰি থকাৰ লগতে সুস্থ কৰাৰ চেষ্টা অব্যাহত ৰাখিছে বৰপেটা সত্ৰত পৰিচালনা সমিতিৰ নিৰ্বাচন বৰপেটাৰ প্ৰথমজনা সত্ৰাধিকাৰ মথুৰা দাস বুঢ়া আটাই আৰম্ভ কৰি যোৱা পৰম্পৰা অনুসৰি অনুষ্ঠিত হয় বুঢ়া সত্ৰীয়া আৰু ডেকা সত্ৰীয়াৰ লগতে সত্ৰ পৰিচালনা সমিতিৰ সদস্য নিৰ্বাচন প্ৰক্ৰিয়া বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়া পদত অৱতীৰ্ণ দুজন প্ৰাৰ্থী প্ৰাৰ্থী দুগৰাকী হৈছে ডক্টৰ বাবুল চন্দ্ৰ দাস আৰু হেমেন দাস বুঢ়া সত্ৰীয়া নিৰ্বাচনত অংশগ্ৰহণকাৰী ভোটাৰৰ সংখ্যা প্ৰায় 8,348 গৰাকী বৰপেটা সত্ৰ পৰিচালনা সমিতিৰ নিৰ্বাচন হ'ব 28 জন সদস্য
গুৱাহাটী মহানগৰী দুৰ্গোৎসৱৰ প্ৰস্তুতি লাচিত নগৰত নিৰ্মাণ কৰা হৈছে 14 ফুট উচ্চতাৰ দুৰ্গা প্ৰতিমা দেৱী দুৰ্গাৰ প্ৰতিমাত প্ৰাণ স্পৰ্শ দিয়া তিনিয়ে ৰাতি একাকাৰ কৰি তুলিছে মেথিলপীসকলে সামগুৰিৰ সোণাৰীবালি মধ্যপাৰা দুৰ্গোৎসৱৰ প্ৰস্তুতি 1975 চনত আৰম্ভ হোৱা এই পূজাই এবাৰ সোণালী জয়ন্তী বৰ্ষ উদযাপন কৰিব মহালয়ে দিনৰ প্ৰায় 10 দিনীয়া কাৰ্যসূচীৰে উদযাপন হ'ব সোণাৰীবালি মধ্যপাৰা সাৰ্বজনীন দুৰ্গা পূজা 5 দশকৰো অধিক কাল মৃন্ময় শিল্পৰে জড়িত হৈ আহিছে তেজপুৰৰ এটা পৰিয়াল তেজপুৰ মেকেনৰ চুবুৰী টংকেশ্বৰ কলিতাই পিতৃৰ পদাংক অনুসৰণ কৰি পৰিয়ালৰ আন সদস্যৰ সহযোগত নিৰ্মাণ কৰি আহিছে মৃন্ময় মূৰ্তি গহপুৰৰ হেলেমত দুৰ্গোৎসৱৰ ব্যাপক প্ৰস্তুতি হেলেমৰ মা দুৰ্গা শিল্পালয়ত এইবেলি নিৰ্মাণ কৰা হৈছে দেৱী দুৰ্গাৰ 65টা প্ৰতিমা ছজনকৈ কাৰিকৰ দিনে নিশাই ব্যস্ত হৈ পৰিছে প্ৰতিমা নিৰ্মাণত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ ফলত এইবেলি কিছু পৰিমাণে বৃদ্ধি পাইছে প্ৰতিমাৰ মূল্য পাঠকৰ মাজত সমাদৰ লাভ কৰিছে ঢেকীয়াজুলিৰ ৰাকেশ দাসৰ ভাষণ অভ্যাস নামৰ গ্ৰন্থখনে সামাজিক ক্ষেত্ৰখনত কাম কৰা আৰু নৱপ্ৰজন্মৰ সহায়ক হোৱাকৈ ঢেকীয়াজুলিৰ যুৱকজনে লিখি উলিয়াইছে এই গ্ৰন্থখন অসম আৰক্ষীৰ শাৰীৰিক পৰীক্ষাৰ বাবে সাজু নগাঁও জিলাৰ ৰায়ডঙীয়াকে ধৰি পাৰ্শ্বৱৰ্তী কেইবাটাও অঞ্চলৰ যুৱক যুৱতীসকল ৰায়ডঙীয়াৰ কৰচুং শ্বহীদ স্মৃতি খেলপথাৰত অসম আৰক্ষী আৰু সেনা জোৱান বিষয়া পদত নিযুক্তি পাবৰ বাবে চলাইছে কঠোৰ অনুশীলন 3 অক্টোবৰত অনুষ্ঠিত হ'ব অসম আৰক্ষীৰ শাৰীৰিক পৰীক্ষা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰৰ দিনত হোৱা নিকা আৰু স্বচ্ছ নিযুক্তি প্ৰক্ৰিয়াৰ বাবে উৎসাহ বাঢ়িছে নিবনুৱা যুৱক যুৱতীসকলৰ মাজত মানৱ ৰাষ্ট্ৰীয় উদ্যানত সজীৱ হৈ আছে বিশ্বৰ প্ৰথমগৰাকী পৰ্বতাৰোহীৰ স্মৃতি উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জৰ প্ৰৱেশদ্বাৰত থকা এখন বিশেষ নাৱে আকৰ্ষণ কৰিছে পৰ্যটকক নাওখনে আজিও সোঁৱৰাই দিয়ে বিশ্বৰ প্ৰথমগৰাকী পৰ্বতাৰোহী এডমাণ্ড হিলাৰীৰ দুঃসাহসিকতাৰ কাহিনী 2018 চনত এই বিশেষ নাওখন মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ মথনগুৰি ৰেঞ্জৰ পৰা পৰিত্যক্ত অৱস্থাত আনি এনেদৰে বাঁহবাৰী ৰেঞ্জত সংৰক্ষণ কৰিছে উদ্যান কৰ্তৃপক্ষ নিউজিলেণ্ডৰ বাসিন্দা বিশ্বৰ প্ৰথমগৰাকী পৰ্বতাৰোহী এডমাণ্ড হিলাৰীয়ে এইখন বিশেষ নাৱত উঠি বংগোপসাগৰ হৈ অসমত প্ৰৱেশ কৰিছিল উত্তৰ গুৱাহাটীৰ দীৰ্ঘেশ্বৰী দেৱালয় অতিথিশালাত চকু পৰীক্ষা শিবিৰ স্বেচ্ছাসেৱী সংগঠন লায়ন্স ক্লাব দক্ষিণ আৰু লিঅ' ক্লাব দক্ষিণৰ উদ্যোগত অনুষ্ঠিত হয় এই শিবিৰ শিবিৰত চকু পৰীক্ষা কৰে বহু সংখ্যক লোকে কমলপুৰত প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতাৰ সামৰণি জাপিয়া ভাই ভাই ক্ৰীড়া সন্থা আৰু কেতেকীবাৰী জ্ঞানদা সংঘৰ মাজত অনুষ্ঠিত হৈছে চূড়ান্ত খেল খেলখনত জাপিয়া দলে জয়লাভ কৰে মৰিগাঁও জিলা প্ৰশাসনৰ উদ্যোগত বাটৰ নাট প্ৰদৰ্শন ভাৰত চৰকাৰৰ স্বচ্ছতা অভিযান উপলক্ষে জাগীৰোডত প্ৰদৰ্শন কৰা হয় বাটৰ নাট বাটৰ নাট প্ৰদৰ্শন কৰে জাগীৰোড মহাবিদ্যালয়ৰ অভিনয় বিভাগৰ ছাত্ৰ ছাত্ৰীসকলে জাগীৰোডত দুদিনীয়া নাট সমাৰোহ জাগীৰোড নাট্যগোষ্ঠীৰ উদ্যোগত অনুষ্ঠিত হয় নাট সমাৰোহ শনিবাৰে প্ৰথম নিশা মঞ্চস্থ কৰা হয় জাগীৰোড নাট্যগোষ্ঠীৰ দ্বাৰা প্ৰযোজিত আৰু নাট্যকাৰ তৰুণ তালুকদাৰ ৰচিত আৰু পৰিচালিত নাট ইমান ধুনীয়া পৃথিৱী উত্তৰ ত্ৰিপুৰা জিলাৰ ধৰ্মনগৰত মাছৰ পোনা বিতৰণ কাৰ্যসূচী উত্তৰ গংগানগৰৰ 5 নং ৱাৰ্ডত অনুষ্ঠিত হয় এই কাৰ্যসূচী পি এম এম এছ ৱাই আঁচনিৰ অধীনত অঞ্চলটোৰ প্ৰায় 100টা পৰিয়ালক প্ৰদান কৰা হয় মাছৰ পোনা বানৰ বাবে ক্ষতিগ্ৰস্ত হৈছিল অঞ্চলটোৰ মৎস্যপালকসকল ৰাজ্যপাল ৰমেন ডেকাৰ ব্যৱসায়িক প্ৰতিষ্ঠানত চুৰি গুৱাহাটীৰ পাণবজাৰস্থিত ব্যৱসায়িক প্ৰতিষ্ঠানত লুটপাট পাণবজাৰৰ হেমবৰুৱা ৰোডত আছে এই ব্যৱসায়িক প্ৰতিষ্ঠানখন ঘটনা সম্পৰ্কত গুৱাহাটী আৰক্ষীক অৱগত কৰা হৈছে বিষয়টো মহানগৰীৰ পাণবজাৰত 1947 চনৰ পৰাই ডেকাৰ পৰিয়ালৰ আছে এই ব্যৱসায় প্ৰতিষ্ঠানখন পুৰণি ইলেক্ট্ৰনিক মিটাৰ আৰু কেইডালমান কাৰেণ্টৰ তাঁৰ কাটি নিয়ে চুৰে ঘটনা সন্দৰ্ভত অব্যাহত ৰাখিছে আৰক্ষীৰ তদন্ত মৰিগাঁৱৰ যোগান বিভাগ বিষয়াৰ অভিযোগ সন্দৰ্ভত লাহৰী ঘাটৰ বিধায়ক আছিফ নাজাৰৰ প্ৰতিক্ৰিয়া অভিযোগকাৰী বিষয়াক কল লিষ্ট ৰাজহুৱা কৰিবলৈ প্ৰত্যাহ্বান বিধায়কজনৰ যোগান বিভাগৰ সহকাৰী নিৰ্দেশক মতিনুৰ ৰহমানে তুলিছিল ভাবুকি আৰু নিৰ্যাতনৰ অভিযোগ দুৰ্নীতিৰ বিৰুদ্ধে মাত মতাৰ বাবে ষড়যন্ত্ৰৰ অভিযোগ বিধায়ক আছিফ নাজাৰৰ মৰিগাঁও জিলা খাদ্য আৰু অসামৰিক যোগান বিভাগৰ সহকাৰী নিৰ্দেশক মতিনুৰ ৰহমানৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ বিধায়কগৰাকী নলবাৰীৰ লাখুটিত ধৰি নিযুক্তি পৰীক্ষা দিবলৈ আহিল পৰীক্ষাৰ্থী মোকালমোৱা পৰীক্ষা কেন্দ্ৰত দেখা গ'ল এই দৃশ্য পৰীক্ষা দি উৎসাহিত দেখা গ'ল পৰীক্ষাৰ্থীগৰাকী নলবাৰী জিলাৰ কেইবাটাও কেন্দ্ৰত অনুষ্ঠিত হৈছে নিযুক্তি পৰীক্ষা পুৱা আৰু আবেলি অনুষ্ঠিত হোৱা দুটাকৈ পৰ্যায়ত প্ৰায় 30,000 নিবনুৱা যুৱক যুৱতী পৰীক্ষাত অৱতীৰ্ণ হয় পৰীক্ষা ব্যৱস্থাক প্ৰশংসা কৰে পৰীক্ষাৰ্থীসকলে শোণিতপুৰ জিলাত সুকলমে সম্পন্ন হ'ল নিযুক্তি পৰীক্ষা তৃতীয় বৰ্গৰ পৰীক্ষাত 31,749গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হোৱাৰ বিপৰীতে চতুৰ্থ বৰ্গৰ পৰীক্ষাত 10,231গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হয়
চাকৰিৰ বৈশিষ্ট্যটো সুকলমে সম্পন্ন হ'ল নিযুক্তি পৰীক্ষা পৰীক্ষা গৃহত প্ৰৱেশৰ পূৰ্বে টন টনকৈ তালাচী চলোৱা হয় পৰীক্ষাৰ্থীসকলক পৰীক্ষাত বহিল ভিন্ন প্ৰান্তৰ শ শ পৰীক্ষাৰ্থী আগ্ৰাৰ মছলা কাৰখানাত বিধ্বংসী অগ্নিকাণ্ড জুই লেলিহান শিখাই নিমিষতে আগুৰি ধৰে মছলা কাৰখানাটো খবৰ পোৱা মাত্ৰকে ঘটনাস্থলীত উপস্থিত হৈ অগ্নিনিৰ্বাপক বাহিনীৰ দুখন বাহনে জুই নিৰ্বাপন কৰে মহানগৰীৰ বামুনি মৈদামত ৰাইজৰ ৰোষত দুই প্ৰবঞ্চক সুদূৰ হাৰিয়ানাৰ বাপুজাৰী বেশত অহা দুই প্ৰবঞ্চকক আটক কৰিলে ৰাইজে ৰাইজে উত্তম মধ্যম দি আৰক্ষীক গতাই দিলে দুই প্ৰবঞ্চকক মাহৰ পূৰ্বে বামুনি মৈদাম কুশল নগৰত চলাইছিল লুটপাত ঘৰত অকলে থকা অৱস্থাত এগৰাকী মহিলাৰ পৰা কৌশলেৰে লুটি নিছিল নগদ ২০,০০০ টকা আৰু লক্ষাধিক টকাৰ সোণৰ আ অলংকাৰ কেইবা মাহৰ পিছত পুনৰ দেওবাৰে মহানগৰীৰ কুশল নগৰ অঞ্চলত আহিছিল গেৰুৱা সাজতে পূজাৰী বেশত তিনিজন প্ৰবঞ্চক ভুক্তভোগী মহিলাগৰাকীয়ে চিনাক্ত কৰিলে তেওঁৰ টকা আৰু সোণৰ অলংকাৰ লুটি নিয়া তাৰে এজন প্ৰবঞ্চকক ঘটনাস্থলীৰ পৰা পলায়ন এটা প্ৰবঞ্চকৰ ঘটনা সন্দৰ্ভত চান্দমাৰী আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে পূৰ্বেও পূজাৰীৰ বেশত অহা বহিৰাজ্য প্ৰবঞ্চকে কৌশলেৰে অঞ্চলটোৰ কেইবাটাও পৰিয়ালৰ পৰা লুট কৰিছিল ধন কোণ নিৰ্বাচন কেন্দ্ৰিক সংঘাতক লৈ প্ৰতিক্ৰিয়া গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ সংবাদমেল পাতি ঘটনাক গৰিহণা দিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পঞ্জক হেমন্ত কুমাৰ নাথে ২৮ ছেপ্টেম্বৰৰ পুৱতি নিশা RCC-1 আৰু RCC-2ৰ মাজত সৃষ্টি হৈছিল সংঘাত নিৰ্বাচনী সংঘাতক লৈ আলোচনা বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ পঞ্জকৰ ফালৰ পৰা জালুকবাৰী আৰক্ষীৰ ওচৰত এখন এজাহাৰ দাখিল কৰা হৈছে বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ নিজাববীয়াকৈ সিদ্ধান্ত লোৱাৰ আহ্বান জনাইছে আৰক্ষী 1 অক্টোবৰত জম্মু কাশ্মীৰত অনুষ্ঠিত হ'ব অন্তিম পৰ্যায়ৰ বিধানসভা নিৰ্বাচন নিৰ্বাচনৰ নিৰাপত্তা ব্যৱস্থাক লৈ আলোচনাত বহিল জম্মু কাশ্মীৰ আৰক্ষী সমগ্ৰ বাৰামুল্লা বিধানসভা সমষ্টিৰ নিৰাপত্তা ব্যৱস্থাৰ লগতে আন নিৰাপত্তা বাহিনীৰ সৈতে আৰক্ষীয়ে পৰ্যালোচনা কৰে নিৰাপত্তা ব্যৱস্থা 8 অক্টোবৰত ঘোষণা হ'ব জম্মু কাশ্মীৰ বিধানসভা নিৰ্বাচনৰ ফলাফল জম্মু কাশ্মীৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন 18 ছেপ্টেম্বৰত অনুষ্ঠিত হোৱাৰ বিপৰীতে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন 25 ছেপ্টেম্বৰত সমাপ্ত হয় ইয়াৰ সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ